Hello everyone, welcome back to my another blog. Aro etu hola aji pujar dutiyo dinor video tu ma apnalok joate video disilu prothom dinor monoha pujar to aji dutiyo din to etia ghoro pra babu school to etia pra sairoton baise to ghor goi asil aro etia ghor goi palu kintu moi joar agote jetu ke aji hekor puja bhag to puja bhag already hoi gol aro khot otua hoi gol tathapi etiao manu ahi ase ato moi etia goi palu goi pai hewa ta prothomote janai tar pisot okoman video kori dekhaisu apnalok aro eya prokhat khabo loisu etia আৰু আমি বুৰে এনেকে বহি আছো আৰু যেতিকে পূজা হে কমন মনটো বেয়াও লাগিছে যেতিকে তিনি দিনে কাজি হৈ পূজাখন হয় গগ খুৰাই ৰান্ধি আছে দালি দালি আৰু আমাৰ পূজা ভাগ যেতিকে তিনিদিনীয়া কাৰ্যসূচীৰে হয় মানে তিনিদিন ধৰি হয়তো আজি শেষৰ দিনটো পূজা শেষ হৈ গ'ল তো মনটো অকণমান বেয়াও লাগে তো এনেকৈ অকণমান ৰবাত বহি আছো ধেমালি ফূৰ্তি কৰি তাৰপিছত আৰু ভিডিঅ' কৰা নাই লগ পাইছোঁ আৰু আজি নাম আছে আৰু আজি নাম আছে কৰিশ্মা নাথৰ গতিকে দুদিন নাম হৈছে তো এতিয়া সন্ধিয়া পূৰা নামৰ কাৰণে যা যোগাৰ কৰি আছে এয়া চাকি বন্তিও লগাই দিছে খুৰীমাই আৰু লগতে অকণমান মই মা মনসাৰ দেখাই দিছোঁ মন্দিৰটোৰ ভাগফালে অকণমান আপোনালোক দেখাই দিছোঁ আমি বহুত বেছি মানুহ বহুত বেছি প্ৰমাণিত হয় গতিকে আজি সেই পূজা ভাগ শেষ গ'ল তো এতিয়া নামৰ কাৰণে যা যোগাৰ চলি আছে আৰু আজি আছে কৰিশ্মা নাথৰ নাম গতিকে সেইখিনি আজিৰ ভিডিঅ'টোত মই শ্বেয়াৰ কৰিছোঁ সামাজিক মাধ্যমত চৰ্চিত কৰিশ্মা নাথৰ পাঠিকাৰ দ্বাৰা সুন্দৰ পাঠ প্ৰদান হ'ব আজি আমাৰ এই মনসা পূজাৰ আজি তিনিদিনৰ কাৰ্যসূচী অৰ্থাৎ সমাপ্তি কাৰ্যসূচী আৰু সমাপ্তি কাৰ্যসূচী তিনিদিনৰ আমাৰ সুন্দৰ অনুষ্ঠান আৰু বিশেষ অনুষ্ঠান আপোনালোকৰ মাজত আমি উপস্থাপন কৰি মন্দিৰ পিছতে আপোনালোকৰ মৰমন অৰ্থাৎ অসমৰ চিঞৰি আমাৰ লগত আজি উপস্থিত হৈ কৰিশ্মা নাথৰ সুন্দৰ অনুষ্ঠান গতিকে কৰিশ্মা নাথৰ এই সুন্দৰ অনুষ্ঠানত আটাই ৰাইজৰ উপস্থিতি আমি শ্ৰদ্ধাৰে কামনা কৰিছোঁ আমাৰ এই মনসা পূজা স্থলীত আজি অৰ্থাৎ আমাৰ ঘৰুৱা বাকৰি এখন এই ঘৰুৱা বাকৰিখনি আমি আমন্ত্ৰণ কৰি আনিছোঁ আজি মা মনসাৰ শিষ্যৰণত এটা সুন্দৰ পাঠক দলৰ গতিকে পাঠক দলৰ পাঠিকা হিচাপে অৰ্থাৎ খুবেই চৰ্চিত নাম কৰিশ্মা নাথ আৰু কৰিশ্মা নাথ আমাৰ মাজত উপস্থিত হ'বহি মন্দিৰ পিছতে ইতিমধ্যে নলবাৰী তো এতিয়া কৰিশ্মা নাথ আহিব আৰু তাৰ আগতে এইফালে ফটোশ্বুট চলি আছে আৰু আমি সকলোবোৰে এনেকৈ বহি মানে ৰখি আছোঁ কৰিশ্মা নাথলৈ তো আহিব অকণমান টাইম আছে এতিয়া সকলোৱে বহি আছে আৰু মোৰ ভিডিঅ' কৰিছোঁ সকলোকে আৰু সকলোৱে হাই দিছে মোৰ ভিডিঅ'ত চ' এনেকৈ ৰখি আছোঁ এতিয়া কৰিশ্মা নাথলৈ আৰু এইফালে এওঁ আৰু ভিন্দু আৰু লগতে আজিৰ ভিডিঅ' এতিয়া গোটেইকেইজনে আৰু এইফালে পূৰা নামৰ কাৰণে খানা চলি ৰেডি হ'ল দালি তৰকাৰী খুৰা একদম ফাউণ্ডেশ্যন দি লৈ মোক দেখাই আছে আৰু আমাৰ ৰান্ধনী খুৰা পূৰা ৰান্ধি আছে পূৰা টেষ্টি টেষ্টি খানা এই মাংস এইফালে দালি মই ইউটিউবত দিব লাগিব না আমি গোটেই পৰিয়াল এতিয়া আমি খুৰাই ৰান্ধি আছোঁ আৰু আজিৰ ভিডিঅ'টোত এয়া দ্বিতীয় দিনৰ পূজাৰ পূজা ভাগো শেষ হ'ল আৰু লগতে এতিয়া ৰাতিৰ নামত এইফালে মা দেউতা সকলো এনেকৈ বহি আছে আৰু সকলোবোৰে আৰু পাছত বহুত বেছি ভিৰ হৈ গ'ল আৰু কৰিশ্মা কৰিশ্মা নাথ বুলি ক'লে আৰু ক'বই নালাগে পুৰা মানুহ ভিৰ হৈ যায় আৰু ফাইনেলি এতিয়া প্ৰায় চাৰে আঠটা বাজিছে এয়া চাব পাৰে ময়ো আছোঁ কৰিশ্মা আহিছে আৰু অকণমান পলম হৈছে ঠাণ্ডাৰ দিনটো গতিকে যিয়ে নহওক অনুষ্ঠানটো খুব ফটো উঠা ষ্টাৰ্ট হৈ গৈছে
So as a video to my neck, puja bhag dekhalo logote Karishma Nath naam khini okoman apnalokor logot share korilu jodi video tu sai bhal lage tene hole like comment khini koribo log pai asu an eti notun video hoite pujare video hobo hitu otike sai thakibo mur video bur to etia pura naam arambho hoise tar agote pura dhuniya ke ekhon kamusari hombohono janale Karishma Nath otike naam khini aji video share korisu to sai thak video tu hekhole Thank you.
আৰু নাম ধুনীয়াকৈ চলি আছে। তাৰ লগতে এতিয়া পুৰা চাহৰ যোগাৰ চলি আছে, সকলোকে চাহ দিয়া হৈছে, গতিকে আৰু নামতো এনেকৈ চাহৰ যোগাৰ চলি আছে আৰু চাহ টাৱৰখিনি। তো এনেকৈ দেখাই ভিডিঅ'টো সামৰণি মাৰিছোঁ। ভাল লাগিলে যদি প্লিজ লাইক কৰিব। লগ পাই আছোঁ আন এটি নতুন ভিডিঅ'ৰ সৈতে, পূজাৰে ব্লগ হ'ব সেইটো। তো লগ পাই আছোঁ আৰু ইফালে দাদা। তো সকলোকে মোৰ ভিডিঅ'ত উঠাইছোঁ আৰু সকলোকে দেখাই দিছোঁ অলপ অলপকৈ মোৰ ভিডিঅ'ত। তো লগ পাই আছোঁ নতুন এটি ভিডিঅ'ৰ সৈতে। তো আজিলৈ বাই বাই।